নমস্কাৰ বন্ধুসকল, আজি যি গ্ৰেড ফ'ৰ এক্সাম হৈ গ'ল, গতিকে তাৰ কিছুমান কুৱেশ্যন মোৰ হাতত আহি পৰিছে। গতিকে মই তাৰ চলিউশ্যনখিনি আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ। যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। তেতিয়াহ'লে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া প্ৰথম কুৱেশ্যনটো, নৰ নাৰায়ণ সেতু ক'ত আছে? গতিকে নৰ নাৰায়ণ সেতু পঞ্চৰত্ন আৰু যোগীঘোপা, পঞ্চৰত্ন হৈছে গোৱালপাৰ, যোগীঘোপা বঙাইগাঁও ডিষ্ট্ৰিক্ট। গতিকে গোৱালপাৰাৰ পঞ্চৰত্ন আৰু যোগীঘোপাক নৰ নাৰায়ণ সেতুৱে কানেক্ট কৰিছে। নেক্সট কুৱেশ্যনটো হৈছে আহোমৰ শেষ ৰজাজনৰ নাম কি? এনচাৰটো হ'ব পুৰন্দৰ সিংহ। যদি আমাক কয় আহোমৰ স্বাধীন শেষ ৰজাজন নাম কি, যদি স্বাধীনজন বুলি কয় তেতিয়া আমাক হ'ব চন্দ্ৰকান্ত সিংহ, যদি শেষ ৰজা বুলি কয় তেতিয়া পুৰন্দৰ সিংহ। নেক্সট, ভাৰতৰ শ্ৰীলংকাক কি জলভাগে পৃথক কৰিছে? গতিকে ইয়াতো উত্তৰটো হ'ব প্ৰাক প্ৰণালী। ইয়াৰ পিছতো ভাৰতৰ প্ৰথম মহাকাশচাৰী হৈছে ৰাকেশ শৰ্মা। বেংককৰ ৰাজধানী হৈছে কাৰ ৰাজধানী? থাইলেণ্ডৰ। ঠিক তেনেধৰণে ইউ এ ইৰ মুদ্ৰা হৈছে দিৰহাম। অসম বৈভৱ কাক দিয়া হৈছে? ৰতন টাটা। হিমা দাস কি খেলৰ লগত জড়িত? তেওঁ এজন স্প্ৰিণ্টাৰ, আমি সকলোৱে জানো, লগতে তেওঁক ধিং স্পেক্স বুলিও জনা যায়। তাৰপিছৰ কুৱেশ্যনটো আমি যাওঁ, তলৰ কোনটো খেলৰ লগত বল প্ৰয়োগ নহয়? গতিকে বেডমিণ্টন হ'ব ইয়াত, বেডমিণ্টনত আমাৰ বল প্ৰয়োগ নহয়। ঠিক তেনেধৰণে ভিক্টৰিয়া মেমৰিয়েল আছে কলকাতা। অভিৰুচি দিৱস ভোগেশ্বৰ বৰুৱাৰ স্মৃতিত উদযাপন কৰা হয়। গতিকে তাৰপিছৰটো আমি চাওঁ, এজন যিজনৰ কথা ক'লোঁ ভোগেশ্বৰ বৰুৱা, তেওঁ আছিল আমাৰ এছিয়ান গেমছৰ সোণৰ পদক তেওঁ লাভ কৰিছিল ভোগেশ্বৰ বৰুৱাই। আৰু তেওঁ স্মৃতিতে 3 ছেপ্টেম্বৰ যিটো দিন, সেই দিনটোতে অভিৰুচি দিৱস পালন কৰা হয়। তাৰপিছত আমাৰ দূৰণ লাইন আছে পাকিস্তান আফগানিস্তান। ঠিক তেনেধৰণে তোমালোকে বাকী লাইনখিনিও পিছৰ কুৱেশ্যনত, পিছৰ যিখিনি ইণ্টাৰভিউ আহিব তাৰ কাৰণে চাই যাবা। যেনেকৈ ৰেড ক্লিফ লাইন ইণ্ডিয়া পাকিস্তানৰ মাজত আছে, 24th পেৰেলেল ইণ্ডিয়া পাকিস্তানৰ মাজত আছে, তাৰপিছত তোমাৰ নৰ্থ কোৰিয়া ছাউথ কোৰিয়াৰ মাজত আছে 34th পেৰেলেল। ঠিক তেনেধৰণে যিখিনি লাইন আছে ইণ্ডিয়া চাইনাৰ মাজত আছে মেকমোহন লাইন, গতিকে এই লাইনখিনি ইম্পৰ্টেণ্ট হয় নেক্সট যিটো এক্সাম আছে তাৰ কাৰণে তোমালোকে এইটো চাই যাব পাৰা। এই লাইনখিনি অমুৰ আপোনাৰ দেশটো ক'ত প্ৰকাশ পাইছিল? এইটো বাঁহীত প্ৰকাশ পাইছিল প্ৰথমতে, আৰু ইয়াত চাই যাবা কেতিয়া প্ৰকাশ পাইছিল, কেতিয়া অসমৰ জাতীয় সংগীত ৰূপে কেতিয়া লোৱা হৈছিল। তাৰপিছৰ কুৱেশ্যনটো চাওঁ আমি, এজন ব্যক্তিয়ে টাকাৰে লেনদেন কৰে, তেওঁ কোন দেশৰ? টাকা হৈছে বাংলাদেশৰ। হা, ঠিক তেনেধৰণে বান থিয়েটাৰ ক'ত আছে? বান থিয়েটাৰ আছে তেজপুৰত। ইয়াৰ পিছৰ কুৱেশ্যনটো, আছাম ষ্টেট মিউজিয়াম ক'ত? এইটো হৈছে গুৱাহাটী। আৰু ভাৰতৰ প্ৰথম কৃত্ৰিম উপগত আৰ্যভট্ট। 8 মে দিৱসটো কিহৰ? ৰেড ক্ৰছৰ লগত জড়িত, ৰেড ক্ৰছ ডে বুলি কোৱা হয়। 8 মে কি দিৱস বুলি সুধিলে, অসমৰ প্ৰথম ICS বিষয়া আনন্দৰাম বৰুৱা, অসমৰ প্ৰথম চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড়, আৰু আগতে প্ৰথমতে ইয়াক বেৰি হোৱাইট মেডিকেল কলেজ বুলিও জনা গৈছিলে। গতিকে ইয়াৰ উত্তৰটো হ'ব ডিব্ৰুগড়। আৰু কেতিয়া হৈছিলে এখন, সেইটো তোমালোকে চাই যাবা 1947ত। নীতি আয়োগৰ প্ৰধানমন্ত্ৰী, নীতি আয়োগৰ সভাপতি হৈছে প্ৰধানমন্ত্ৰী। নীতি আয়োগ কেতিয়া আহিছিলে কি কথা, এইখিনি পিছৰ এক্সামৰ কাৰণে তোমালোকে চাই যাব পাৰা, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন এইখিনি। ইয়াৰ পিছৰটোলৈ যাওঁ, আমাৰ 1942 চনৰ আন্দোলনত অসমৰ প্ৰথমগৰাকী শ্বহীদ কনকলতা বৰুৱা আছিলে। তেওঁ গহপুৰত তেওঁ পতাকা উত্তোলন কৰোঁতে গুলীয়াই তেওঁ হত্যা কৰাইছিলে। ইয়াৰ পিছৰ ৰাইট টু এডুকেশ্যন এক্ট হৈছে Article 21A। ইবন বটুতা কোনজন ৰজাৰ দিনত আহিছিল? মহম্মদ বিন তুগলকৰ দিনত। তেনেধৰণৰ কুৱেশ্যন আমি পিছৰ যিখিনি আকৌ আহি আছে আমাৰ কমন এক্সাম গ্ৰেড থ্ৰীৰ কাৰণে, এইখিনি আমি চাব লাগিব যে হিউৱেন চাং কাৰ দিনত আহিছিলে, ভাস্কৰ বৰ্মন দিনত আহিছিলে, বা তেনেকুৱা ধৰণৰ কুৱেশ্যন আলবেৰুনি কাৰ দিনত আহিছিলে, সেইখিনি আমি পিছৰ ইণ্টাৰভিউ কাৰণে, যিটো গ্ৰেড থ্ৰী এক্সাম তাৰ কাৰণে আমি চাব লাগিব। নেক্সট, আমাৰ কাৰেঞ্চি অফ বাংলাদেশ, যিটো মই ক'লোৱে টাকা হ'ব। চাণক্য কোন ৰজাৰ ৰাজসভাৰ কবি আছিল? গতিকে চন্দ্ৰগুপ্ত মৌৰ্য, চন্দ্ৰগুপ্ত মৌৰ্য। আৰু মৌৰ্য সাম্ৰাজ্যটো আটাইতকৈ প্ৰাচীন বংশ বুলি ক'লে মৌৰ্য সাম্ৰাজ্য হ'ব, আৰু মৌৰ্য সাম্ৰাজ্যৰ প্ৰথম যিজন আছিলে ৰজা তেওঁই আছিল চন্দ্ৰগুপ্ত মৌৰ্য। গতিকে এইখিনি ইম্পৰ্টেণ্ট। ধপাত দিৱস বা নো টবেক' ডে 31 মে'। ঠিক তেনেধৰণে 4 মে'টো হৈছে কোল মাইনিং ডে। নৰেন্দ্ৰ মোদী ষ্টেডিয়াম আছে গুজৰাটত। আইৰণ মেন অফ আছাম বুলি ক'লে বিষ্ণুৰাম মেধি। ঠিক তেনেধৰণে তোমালোকে আইৰণ মেন অফ ইণ্ডিয়া বুলি ক'লে কোন হ'ব, সেইটো চাই যাবা। নেক্সট কুৱেশ্যনটো হৈছে, এইটো ক'লোৱে টাকা, কাৰেঞ্চি অফ বাংলাদেশৰ। অজগৰ বৰঞ্জীটো কোনে লিখিছিলে? হ'লে চি এন হাজৰিকা হ'ব। ৰংগমঞ্চ প্ৰথম ক'ত আছিলে? ৰংঘৰ, শিৱসাগৰ। গতিকে এইটো প্ৰথম এছিয়াৰ প্ৰথম MP থিয়েটাৰ বুলি কোৱা হয় ৰংঘৰটোক।
তাৰ পিছৰ কোৱেশ্যনটো এ গ্ৰুপ অফ লায়ন ইজ কোৱা কি বুলি কয় এইটো এম্বুচ হ'ব আৰু এ মেন হু লাভ হিজ নেশ্যন ইজ পেট্ৰিয়ট হাৰগিলা প্ৰজেক্ট কাৰ লগত জড়িত হৈছে পূৰ্ণিমা দেৱী বৰ্মন আৰু এম পি এল এ ডি ইজ কল মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট লোকেল এৰিয়া ডেভেলপমেণ্ট স্কিম এইটো এল এ ডি লোকেল এৰিয়া ডেভেলপমেণ্ট স্কিম বুলি কোৱা হয় ঠিক তেনেধৰণে আমাৰ নেক্সট কুৱেশ্যনটো হু ৱাজ দ্য ছেকেণ্ড চিফ মিনিষ্টাৰ অফ আছাম বিষ্ণুৰাম মেধি গতিকে প্ৰথমজন কোন আছিলে গোপীনাথ বৰদলৈ আৰু ভাৰতৰ স্বাধীনতা হোৱাৰ আগত কোন আছিলে তেতিয়া ছৈয়দ মহম্মদ ছাদুল্লাহ গতিকে এই কুৱেশ্যনখিনি তোমালোকে এনেধৰণে আমাক সুধিব পাৰে গতিকে আজিলৈ ভিডিঅ'টো ইমানতে আমি সামৰণি মাৰিছোঁ গতিকে ভিডিঅ'টো কেনে পালে বন্ধুসকল জনাব ইয়াৰ পিছত যিখিনি কুৱেশ্যন মোৰ হাতলৈ আহিলে মই আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ ইয়াৰ পিছত মই মেথছৰ যিটো এটা ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াম মেথছৰ কুৱেশ্যনখিনি মোৰ হাতত আহি পৰাহি নাই যদি আপোনালোকে হাতত কুৱেশ্যনখিনি মেথছৰ কুৱেশ্যনখিনি আছে মোলৈ পঠাব পাৰে মই মেথছৰ কুৱেশ্যনখিনি আপোনালোকৰ মাজত ছল্ভ কৰি দেখাম গতিকে আজিলৈ ভিডিঅ'টোত ইমানতে সামৰণি মাৰিছোঁ আৰু কমেণ্ট কৰিব ভিডিঅ'টো কেনে পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব থেংক ইউ জয় অসম